এক মেৰ পৰা আৰম্ভ হোৱা বিটিএডিৰ হত্যালীলাক ৰাজ্যৰ বিভিন্ন দল সংগঠন ব্যক্তিয়ে তীব্ৰ গৰিহণা দিছে। চৌবিছ ঘণ্টাৰ ভিতৰত ছাব্বিছজনকৈ নিৰীহ ব্যক্তিয়ে বিটিএডি এলেকাত ঘাতকৰ নিষ্ঠুৰতাৰ বলি হৈছে। শিশু বৃদ্ধও হাৰি যোৱা নাই ঘাতকৰ নিষ্ঠুৰ হাতোৰাৰ পৰা। এই নিৰ্মম ঘটনাক গৰিহণা দি ব্ৰজেন মহন্তই কয়, আজি দুই তিনিদিন ধৰি অৰ্থাৎ দুদিন ধৰি একেৰাহে যি হত্যাযজ্ঞ নৰসংহাৰ চলিলে বিটিএডি এলেকাত, এইটো আমাৰ কাৰণে একো নতুন কথা নহয়। কাৰণ বিটিএডিৰ আজি দুই দশকজুৰি তাতে অবৰু মানুহে এনেধৰণৰ মৃত্যু যন্ত্ৰণাত ভুগি আছে, য'ত শিশু হত্যা হৈছে, ইয়াৰ পূৰ্বতেও হৈছে। আজিলৈকে 10,000তকৈ অধিক মানুহক হত্যা কৰা হৈছে, 500,000তকৈ অধিক মানুহক নিজ গৃহভূমিৰ পৰা উৎখাতিত কৰা হৈছে, আৰু এই গোটেই কথাবিলাকেই কৰা হৈছে কৃত্ৰিমভাৱে এটা বৰভূমি সৃষ্টিৰ কাৰণে। আজি যিটোক আমি জনগোষ্ঠীয় চাফাই অভিযান বুলি কৈছোঁ, সেই জনগোষ্ঠীয় চাফাই অভিযানৰে এক অংশবিশেষ হিচাপে আজিৰ এই হত্যাযজ্ঞ তাতে আৰম্ভ কৰা হৈছে। ইতিমধ্যে লোকসভাৰ নিৰ্বাচন হৈ গৈছে, ইতিমধ্যে হাগ্ৰামা বাহিনীয়ে এই কথা বুজি পাইছে যে তাত তেওঁলোকে কোনো কাৰণতে এইবাৰ তেওঁলোকে ক্ষমতাত থাকিব নোৱাৰিব। সেইকাৰণে এজন দায়িত্ববাহী প্ৰাক্তন মন্ত্ৰী পমিলাৰাণী ব্ৰহ্ম, যি তৰুণ গগৈ মন্ত্ৰীসভাৰ লগত একেলগে ঐক্যবদ্ধ হৈ এক সভাত আছে, এক মন্ত্ৰীসভাত আছে, সেই পমিলাৰাণী ব্ৰহ্মই দায়িত্ব জ্ঞানহীনভাৱে আজি ঘোষণা কৰিছে যে মুছলমানসকলে তাতে ভোট দিয়া নাই, আৰু তেওঁ ইনডাইৰেক্টলি উগ্ৰপন্থাক উচতাই দিছে যে মুছলমানে হত্যা কৰ। এজন মিনিষ্টাৰৰ নিৰ্দেশত এই হত্যাকাণ্ড চলি আছে, হাগ্ৰামা বাহিনীৰ নিৰ্দেশত আজি এই হত্যাকাণ্ড চলি আছে। গতিকে যেতিয়ালৈকে এই জনগোষ্ঠীয় সমস্যাটোৰ এটা স্থায়ী সমাধান নহয়, যেতিয়ালৈকে সুকীয়া বৰৰাজ্যৰ দাবীত আজি যি আন্দোলন চলি আছে, ইয়াৰ যদি এক গণতান্ত্ৰিক মীমাংসা ইয়াতে নহয়, অবড়োসকলে যি দাবী ইমান দিনে কৰি আহিছে, এই ছিক্স চিডিউলৰ বিটিএডিক ভংগ কৰাৰ যি দাবী কৰি আহিছে, যি অবৈধ মৰণাস্ত্ৰক তাৰ পৰা খাৰিজ কৰাৰ দাবী উত্থাপিত কৰি আহিছে, এইসমূহ যেতিয়ালৈকে নহ'ব তেতিয়ালৈকে এই হত্যাহিংসা চলি থাকিব, আৰু চৰকাৰ নিৰ্লিপ্তভাৱে তাক চাই থাকিব, আৰু তেওঁলোকে উগ্ৰপন্থীৰ দোহাই দি তেওঁলোকৰ নিৰ্লিপ্ততা আমি আৰু কিমান দিন লক্ষ্য কৰিম। এনে নিৰ্মম ঘটনাক ৰাজনীতিকৰণ নকৰিবলৈ আহ্বান জনায় আদিত্য খাকলাৰীয়ে কয়, বিটিএডি অঞ্চলত যোৱা 2 তাৰিখৰ পৰা ধাৰাবাহিকভাৱে যি হত্যালীলা সংঘটিত হৈছে, সেই হত্যালীলা যোনে সংঘটিত নকৰক কিয়, আজি সদৌ অসম ট্ৰাইবেল সংঘ আৰু আজি নাগৰিক সভাই আজি তীব্ৰ ভাষাৰে আমি নিন্দা কৰিছোঁ। আৰু সন্ত্ৰাসবাদী কাৰ্যকলাপ ৰোধ কৰাৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ উভয়ে ফেইল হৈছে, উভয়েই ব্যৰ্থ হৈছে। আমি ৰাজ্য চৰকাৰকো এই একেখিনি সময়তে আমি গৰিহণা দিছোঁ, মানুহৰ মানে সহজ-সৰল জনসাধাৰণৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা প্ৰদান কৰাত তেওঁলোক ব্যৰ্থ হৈছে। আজি ইনচাৰ্জেঞ্চি প্ৰব্লেম ডিল কৰাৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰ সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। আজি আমি দাবী তুলিছোঁ যে বৈধ বা অবৈধ যিকোনো মৰণাস্ত্ৰ অতি সোনকালে বাজেয়াপ্ত কৰিব লাগে। আজি দীৰ্ঘদিন ধৰি এই অবৈধ মৰণাস্ত্ৰৰ লগত থকা কাৰণেই আজি প্ৰায় 2.5 দশক ধৰি নৰসংহাৰ হৈ আছে, হত্যালীলা হৈ আছে। গতিকে এই হত্যাহিংসা ৰোধ কৰাৰ স্বাৰ্থতেই ইলিগেল আৰ্মছখিনি বাজেয়াপ্ত কৰিব লাগে।